এই মাহৰ ভিতৰত নহলেও মে মাহৰ প্ৰথম সপ্তাহৰ ভিতৰত আমাৰ ফলাফল ঘোষণা হ'ব। জনাই দিম। নমস্কাৰ, সকলোকে স্বাগতম জনাইছোঁ মোৰ চেনেলৰ পুনৰ এটি নতুন ভিডিঅ'লৈ। পুৱাই তোমালোকৰ কাৰণে লৈ আনিছোঁ এটি ভাল খবৰ। খবৰটো শুনি সকলো আনন্দিত হৈ পৰিবা। অৱশেষত ঘোষণা কৰা হ'ব অসম হায়াৰ ছেকেণ্ডেৰী শিক্ষান্ত পৰীক্ষাৰ ফলাফল। অহা 26 তাৰিখে ঘোষণা কৰা হ'ব পাৰে অসম হায়াৰ ছেকেণ্ডেৰী শিক্ষান্ত পৰীক্ষাৰ ফলাফল। যদি 26 তাৰিখে ঘোষণা কৰা নহয় তেনেহ'লে মে মাহৰ প্ৰথম সপ্তাহতেই ঘোষণা কৰা হ'ব HSৰ ফলাফল। এতিয়া শিক্ষামন্ত্ৰী ৰণোজ পেগুৱে কিনো ক'লে চাওঁচোন আহক। মই এই মাহৰ ভিতৰত নহ'লেও মে মাহৰ প্ৰথম সপ্তাহৰ ভিতৰত আমাৰ ফলাফল ঘোষণা হ'ব। জনাই দিম। মে মাহৰ প্ৰথম সপ্তাহটো খুব বেছি দেৰি হ'লে আৰু 5 মে মানলৈকে যাব, তাৰ ভিতৰত ঘোষণা হৈ যাব। মই এই মাহৰ ভিতৰত নহ'লেও মে মাহৰ প্ৰথম সপ্তাহৰ ভিতৰত আমাৰ ফলাফল ঘোষণা হ'ব। জনাই দিম। মে মাহৰ প্ৰথম সপ্তাহটো খুব বেছি দেৰি হ'লে আৰু 5 মে মানলৈকে যাব, তাৰ ভিতৰত ঘোষণা হৈ যাব। মই এই মাহৰ ভিতৰত নহ'লেও মে মাহৰ প্ৰথম সপ্তাহৰ ভিতৰত আমাৰ ফলাফল ঘোষণা হ'ব। জনাই দিম। মে মাহৰ প্ৰথম সপ্তাহটো খুব বেছি দেৰি হ'লে আৰু 5 মে মানলৈকে যাব, তাৰ ভিতৰত ঘোষণা হৈ যাব। মই এই মাহৰ ভিতৰত নহ'লেও মে মাহৰ প্ৰথম সপ্তাহৰ ভিতৰত আমাৰ ফলাফল ঘোষণা হ'ব। জনাই দিম।